বন্ধুসকল আজি মই বনাব লৈছো কুণ্ডুলি সবজি কুণ্ডুলি হয়তো সকলোৱে খাই বেহাল না পাবও পাৰে তেনেকে বহুতে তিতা কেৰেলা ভাত কেৰেলা খায়ো বেয়া পায় ঠিক তেনেকে আজি মই কুণ্ডুলি সবজি কেনেকে বনাইছো সকছোন ইয়াৰ কাৰণে কুণ্ডুলিবো মই এফাল কৰিলে টুকুৰা টুকুৰ কৰি লৈছো এনেকে ডাঙৰ ডাঙকে দাঁত দাঁতকে আৰু এই আলু টুকুৰা টুকুৰ কৰি লৈছো ইয়াত আছে আদা নহৰু আৰু জলকীয়া ইয়াত লৈছো মই শুকান জলকীয়া মেথিগুটি আৰু জিৰা কেইটামান শুকান জলকীয়া এটা আছে ইয়াত আৰু বন্ধুসকল মই ইয়াত লৈছো মেইন বস্তু হৈছে তিল তিল মই দুচামুচমান লৈছো এইটো শুকান কেৰাহীত ভাজি মই খুনি ল'ম বলকচোন এতিয়া বনাওঁগে বন্ধুসকল মই তিলকেইটা শুকানে শুকানে ভাজি লৈছো প্ৰায় দুচামুচমান তিল দিছোঁ মই ইয়াত এতিয়া অকণ ভাজি লৈছো মোৰ কেৰাহী গৰম হৈ আছে মই তেল দি দিওঁ এতিয়া দি দিম ইয়াত জিৰা মেথি আৰু শুকান জলকীয়াকেইটা মই ইয়াত পিঁয়াজ নাই দিয়া এইকেইটা ভাজি ল'ম মই অকণমান আৰু এতিয়া দিম মই থেতেলি লোৱা আদা নহৰু ঠিক কথা জলকীয়া দুটা বন্ধুসকল মই আদা নহৰু আৰু কেঁচা জলকীয়া থেতালি লৈছিলোঁ সেইকেইটা ইয়াত দি দিলোঁ এতিয়া অকণমান ভাজি ল'ম ভাজি মই ইয়াত দিম বিলাহী অকণ ভজা হ'লে ৰঙা ৰঙা হৈ আহিছে এতিয়া ইয়াত দি দিম মই বিলাহী এতিয়া বিলাহীখিনি মই অকণমান ভাজি ল'ম একেবাৰে গুড়ি কৰি নেপেলাওঁ অকণমান সিজিবলৈহে দিম মাত্ৰ এয়া মোৰ বিলাহীখিনি ভাজি হ'লে মই একেবাৰে গুড়ি কৰি ভাঙি দিয়া নাই বন্ধুসকল এতিয়া দি দিম মই ইয়াত কুণ্ডুলি আৰু আলুখিনি এইখিনি অকণমান ভাজি ল'ম মই বন্ধুসকল এনেকৈ কুণ্ডুলি ভাজি খাবচোন বহুত টেষ্টি লাগে আৰু আপোনালোকে ৰুটিৰ লগতো বনাই খাবচোন বহুত বহুত সোৱাদ লাগে মই কৈছোঁ নহয় বন্ধুসকল এয়া মোৰ কুণ্ডুলিখিনি মই অকণ ভাজি ল'লোঁ এতিয়া মই দি দিম নিমখ আৰু হালধি নিমখ হালধি হ'লে আন্দাজ মতে দিলেই হ'ল আৰু বেলেগ মছলা মই একো নিদিওঁ ইয়াত দি দিম পিচি লোৱা এক তিলখিনি মই শুকানকৈ ভাজি খুননাত খুনি ল'লোঁ এতিয়া এয়া দি দিম আৰু মই ভালকৈ লৰাই দিম বন্ধুসকল এয়া তিল দি মই ভাজি লৈছিলোঁ যে ইয়াত যদি কেনেবাকৈ অকণমান নাৰিকল পিচা নাৰিকল বা ৰোকা নাৰিকল দি দিয়ে তেতিয়াহ'লে আৰু বস্তুটো খাবলৈ সোৱাদ লগা হয় কাৰণ কুণ্ডুলিটো অকণমান টেঙা টেঙা নাৰিকল দিলে মিঠা মিঠা লাগে আৰু তিলটোতো নক'বই অন্যতম তিলৰ গোন্ধটোতে বহুত ধুনীয়া লাগিছে চব্জিখিনি বনাই থাকোঁতে ইয়াত মই অকণমান বেছি নহয় অকণমান পানী দিম যাতে আলুখিনি আৰু কুণ্ডুলিখিনি অকণমান সিজে এতিয়া মই ঢাকি দিম 5 মিনিটমানৰ কাৰণে এয়া বন্ধুসকল মোৰ আলু প্ৰায় সিজিছেই আৰু অকণমান ঢাকি আছে আধা সিজিলে বন্ধুসকল মই তিলটো যদি একেবাৰে পিচি দিলোঁহেঁতেন তেতিয়া চব্জিখিনি পূৰা ক'লা কৰি পেলালেহেঁতেন সেইকাৰণে মই একেবাৰে পিচি নিদিলোঁ অলপ
গুটা গুটা কৰি ৰাখিলো ঠিক আছে মই আৰু 5 মিনিট মানৰ কাৰণে ঢাকি ৰাখিম মই সবজি সিজি গৈ আলু ধুনিয়াকৈ সিজি গৈ এতিয়া মই অকমান মান ইয়া ধুনিয়াকৈ সিজি গৈ এতিয়া অকমান মান পানী দি গ্ৰেভি কৰিব বনাই দিম কুণ্ডলি সবজি এতিয়া মই গেছ অফ কৰি দিম বন্ধুকল এয়া হৈ গল তিলেদি বনোৱা মোৰ কুণ্ডলি ভাজি আপোনালোকে বনাই চাওক খাই চাওক আৰু নিশ্চয় ভাল পাব বুলি মোৰ আশা আছে আৰু আপোনালোকে যদি ভাল পায় তেন্তে লাইক কমেন্ট আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।